হেল্ল' বন্ধুসকল, মই ইৰফান আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ড্ৰেগন চেফাৰ্ট কেনেল এম পেট শ্ব'প। বন্ধুসকল, আজি এই পাপিটো দেখিছে, এইটো কি ধুনীয়া দেখিছে! এইটো এইটো জাৰ্মান চেফাৰ্টৰ ডাবল গ'টৰ পাপি হয় দেখিছে। এনেকুৱা আৰু আছে মেল ফিমেল, মোৰ ওচৰত এতিয়া ৰেডি ষ্টকত আছে দেখিছে। দেখিছে কিমান ধুনীয়া পোৱালিটো, কিমান ফুল হেল্ডি দেখিছে। এই পাপিটো এতিয়া ৰেডি ষ্টকত আছে, আপোনালোক যদি কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব। এইটো দেখিছে কিমান ধুনীয়া, দেখিছে ফুল হেল্ডি পাপি হয়। এইটো যদি আপোনালোক কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব। মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনত পাই যাব, লগতে স্ক্ৰীণত ওলাই আছে, স্ক্ৰীণত ওলোৱা নম্বৰটোত কণ্টেক্ট কৰিলে হৈ গ'ল। ডেলিভাৰী লাগিলে ডেলিভাৰী সকলো জেগাতে পাব। ইয়াৰ এই ব্ৰিডৰ ফুল গেৰাণ্টি পাব, লাইফ টাইম গেৰাণ্টি পাব, ব্ৰিডৰ লগত চাৰ্টিফিকেট পাব, লাইফ টাইম গেৰাণ্টি লগত চাৰ্টিফিকেট পাব, আৰু আপোনালোকে নিজে চেকআপ কৰি চাব পাৰে, নিজে চেকআপ কৰি চাব ডক্টৰৰ। ব্ৰিডৰ ফুল গেৰাণ্টি থাকিব। দেখিছে পোৱালি কিমান হেভি বনৰ, দেখিছে পোৱালিটো কিমান ধুনীয়া, ফুল হেল্ডি হয় পাপিটো। এইটো ৰেডি ষ্টকত আছে, আৰু আপোনালোক যদি কাৰোবাক লাগে যিকোনো জেগাৰ পৰা আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব। ডেলিভাৰী লাগিলে ডেলিভাৰী সকলো জেগাতে পাই যাব। দেখিছে ফুল এক্টিভ আছে পাপিটো, দেখিছে মাৰি দিব পাম।